Hello friends, এতিয়া মই গৈ আছো পার্কলে এই বেটা থাকিব ঘৰত অকলে মই যাম নামৰূপৰ পার্কলে এয়া দেখাই দিছো অকমান ইলাজ কৰিছে এতিয়া হি আমি নামৰূপ বিভিএফচিএলৰ পার্কত পালোহি এয়া ওপৰত এনেকে লিখি দিছে আমাৰ ওচৰৰ কাকি কাকি বয়ে লগত ময়ো আহিলোঁ পাৰ্ক চাওঁ বুলি কি কিনো আছে চাওঁ এই অকণমানি দুটি লগত আমিও ডাঙৰখিনি আহিছোঁ আৰু পাৰ্কত উঠিবা অঁ ইয়াত অ' পাৰ্কত অঁ ব'লা ফালে ৰাইট চাইডে সোমাই এনেকে এক্সাৰচাইজ কৰা সঁজুলিবোৰ আছে এয়া চক ইয়াত বহি লৈ মানে হেণ্ডেল এডাল টানিব লাগে ময়ো এবাৰ ট্ৰাই কৰি চাম বাৰু কৰি পিনাই কেনেকুৱা লাগে বহুত টান হ'ব যেন পাইছোঁ আৰু এফালে আছে দুগৰাকী মানে এগৰাকী আৰু এফালে এজন চক টানি চাইছোঁ বহুত টান কিন্তু পাৰিম নোৱাৰিম সন্দেহ হৈছে মোৰ এফালে দুজনে এক্সাৰচাইজ কৰি আছে আজি বৰষুণ দিয়াৰ কাৰণে মানুহ বহুত কম কিন্তু আনকালে বহুত মানুহ হয় বুলি কোৱা শুনিছোঁ মই অকল এবাৰ আগতে এবাৰ আহিছিলোঁ গলু বেটা বাৰ্থডে দিনা আহিছিলোঁ তেতিয়া ইমান মানুহ নাছিল এফালে এজনে এক্সাৰচাইজ কৰি আছে মাইকী মানুহৰ কাৰণে বেছি টান হ'ব যেন পাইছোঁ ময়ো এক্সাৰচাইজ কৰি চালোঁ এবাৰ চবকে কৰা দেখি এক্সাৰচাইজ মোৰ মন গ'ল বহুত টান মানে ভৰিটো জোৰ দিব লাগে হাতখনো জোৰ দিব লাগে মেইন ভৰিটো মোক দেখিয়ে টিকিলিজনীও উঠি ল'লে বহুত ভাগৰ লাগে ভৰি বিষ হৈ গৈছে ভৰি বিষত ৰখি ৰখি দিব লগা হৈ গৈছে চক ইমান সুন্দৰ আকাশত সেয়া সন্ধিয়া পৰ আকাশত ইমান ধুনীয়া লাগিছে চক এনেকে বক্স দি দিছে চবফালে ভক্তিমূলক গীত লগাই দিছে সেয়া গোটেই ৰাউণ্ডটো এনেকৈ ষ্টেণ্ড লগাই বক্স লগাই দিছে ভক্তিমূলক গান মিউজিক দি থাকে এয়া ইয়াতো আছে এনেকৈ আগলৈ গৈ আছোঁ আপোনালোকক দেখাই আছোঁ আকাশখন ইমান সুন্দৰ সন্ধিয়া পৰত এইডোখৰতে ভেকুলি চিঞৰিছে এনেকে ইয়াত বক্স বতৰ বেয়া সেইটো কাৰণে মানুহ ইমান নাই বোকা এইফালেও আছে এনেকে অকণমানিকেইটা খেলিম বুলি আহিছিলে ইয়াত এইবোৰত কিন্তু বোকা কাৰণে উঠিব নোৱাৰিলে এইফালে ৰাইজে এক্সাৰচাইজ কৰিয়ে আছে শেষ হোৱাই নাই আৰু মই গোটেই চাৰিওফালে গোটেই বাউণ্ডেৰীটো দেখাই দিছোঁ ইমান ডাঙৰ এৰিয়া এফালে গোটেই সম্পূৰ্ণকৈ দেখাই দিছোঁ এইবোৰ মাজতে ডাঙৰ লাইট এটা আছে এইটো ফুটাটো
আৰু এই চাৰিওফালে চক মই কেমেৰাটো স্পীডত নিছোঁ কাৰণে ধৰিব পৰা নাই এয়া এনেকৈ ফুল ৰুইছে চক ইমান সুন্দৰকৈ মই দেখাই দিছোঁ এনেকে চাৰিওফালে ফুল দিছে এয়া ধুনীয়া গোলাপ এপাহ ফুলি আছে এয়া ধুনীয়াকে বহুত ডাঙৰ এৰিয়া এডোখৰ আধাটো দেখাইছোঁ মই তা ইটো পাৰেও আছে ইটো পাৰে খেলা সৰু ল'ৰা ছোৱালী খেলা হেৰিটো আছে এতিয়া সামৰিলোঁ আৰু পাৰ্কৰ পৰা ওলাই আহিলোঁ এক্সাৰচাইজ কৰিলোঁ বহুত কিবা কিবি চালোঁ ওলাই আহিলোঁ এতিয়া যাওঁগৈ বজাৰতো সোমাব আছে অলপ সেইকাৰণে অলপ দেৰি চাই আৰু ওলাই আহিলোঁ